কোনে জানে কি বা বিচাৰি আহিছো, নিজেও নোৱাৰো কব। আপোনাৰ ভাব আপুনি নেজানো, নেজানো পিছে কি হব। কি কামত আহি কিহত ঘূৰিছো এফেৰি চিন্তাও নাই, বাট পথ এৰি ইমান ঘূৰোতে বাটো পাহৰিলো হাই। লক্ষ্য ভ্ৰষ্ট নেকি জীৱনৰ দলি, উফৰি ত্ৰিভুৱন দেখো ধেমালিতে আজি অত দিন গ'ল, এতিয়া কি লেখ লেখো। কিহেনো ভুলালে কিহৰ ৰাগীত ইমান বলীয়া হলো, মুখ সামৰিব কোন লগৰীয়া, মই যে অকলে ৰলো, মই যে অকলে ৰলো।